নমস্কাৰ এতিয়া বাতৰিলৈ আপোনাক স্বাগতম ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ ভুৱা চিকিৎসা বিল জমা দিয়াৰ বিৰুদ্ধে ভঙাগড় থানাত দাখিল কৰা হৈছে গোচৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ অধীক্ষকে দাখিল কৰিলে তিনিখন এজাহাৰ মুঠ ৩৯গৰাকী চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে এই গোচৰ চিকিৎসা মহাবিদ্যালয়ৰ ভুৱা ৰেফাৰেল পত্ৰ তৈয়াৰ কৰি জমা দিছিল নথি ইতিমধ্যে শক্তিখণ্ডৰ দুই কৰ্মচাৰী নিলম্বন হৈছে বঙাইগাঁও বিদ্যুৎ সংমণ্ডলৰ এ পি ডি চি এলৰ দুই কৰ্মচাৰীকো নিলম্বন কৰা হৈছে চিকিৎসাৰ ভুৱা বিল প্ৰদান কৰি ধৰা পৰিছিল দুয়োজন নিলম্বিত দুই কৰ্মচাৰী শুভেন্দু ৰয় আৰু হীৰালাল ৰাভা শুভেন্দু ৰয় অভয়পুৰী বিদ্যুৎ উপ সংমণ্ডলৰ কৰ্মচাৰী হীৰালাল ৰাভা দমৰা উপ সংমণ্ডলৰ কৰ্মচাৰী হীৰালাল ৰাভাই বিভাগত দাখিল কৰিছিল ৪,৪৬,০০০ চিকিৎসাৰ ভুৱা বিল ৰহস্যজনকভাৱে এই বিলসমূহ পৰীক্ষা নিৰীক্ষা কৰি পঠিয়াই ৰাজ্যৰ স্বাস্থ্য বিভাগে প্ৰশ্ন হৈছে স্বাস্থ্য বিভাগৰো বিষয়া কৰ্মচাৰী জড়িত আছে নেকি এই জালিয়াতিত এক ডাঙৰ খবৰ ভুৱা চিকিৎসা বিল জমা দিয়াৰ বিৰুদ্ধে ভঙাগড় থানাত দাখিল কৰা হৈছে গোচৰ জি এম চি এইচৰ অধীক্ষকে নিজেই গৈ দাখিল কৰিছে তিনিখন এজাহাৰ মুঠ ৩৯গৰাকী চৰকাৰী বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে এই গোচৰ ৰুজু হৈছে চিকিৎসা মহাবিদ্যালয়ৰ ভুৱা ৰেফাৰেল পত্ৰ তৈয়াৰ কৰি জমা দিছিল নথি ইতিমধ্যে শক্তিখণ্ডৰ দুই কৰ্মচাৰী নিলম্বন হৈছে আমি পুনৰ জনাইছোঁ বঙাইগাঁও বিদ্যুৎ সংমণ্ডলৰ এ পি ডি চি এলৰ দুই কৰ্মচাৰী নিলম্বন হৈছে চিকিৎসাৰ ভুৱা বিল প্ৰদান কৰি ধৰা পৰিছিল দুয়োজন নিলম্বিত দুই কৰ্মচাৰী শুভেন্দু ৰয় আৰু হীৰালাল ৰাভা শুভেন্দু ৰয় অভয়াপুৰী বিদ্যুৎ উপ সংমণ্ডলৰ কৰ্মচাৰী আৰু হীৰালাল ৰাভা দমৰা উপ সংমণ্ডলৰ কৰ্মচাৰী নন্দিতা শইকীয়াৰ হত্যাকাৰী ৰিণ্টু শৰ্মাৰ এনকাউণ্টাৰ সন্দৰ্ভত ধেমাজি আৰক্ষীৰ সংবাদমেল ধেমাজি আৰক্ষীয়ে এই সন্দৰ্ভত নিজৰ মন্তব্য প্ৰকাশ কৰিছে কেনেধৰণে ৰিণ্টু শৰ্মাই পলায়নৰ চেষ্টা কৰিছিল আৰু তাৰপাছত গুলীচালনা কৰিবলগীয়া হ'ল সেইখিনি বৰ্ণনা কৰিছে ৰিণ্টু শৰ্মা তেখেতক আমি কালি জুডিচিয়েল কাষ্টডিৰ পৰা পুলিচ কাষ্টডিত আনিছিলোঁ তদন্তৰ খাতিৰত আৰু নিয়মমাফিক তেখেতৰ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে ৰাতি প্ৰায় ১০:১৫ বজাত তেখেতক চিভিল হস্পিটেললৈ লৈ যোৱা হৈছিলে পুলিচৰ গাড়ীৰে আমি অলপ দেৰিকৈ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে নিছিলোঁ কাৰণ আপোনালোকে জানে যে কেছটো যথেষ্ট চেঞ্চিটিভ কেছ আৰু একিউজনৰ এগেইনষ্ট পাব্লিকৰ যথেষ্ট গ্ৰিভেঞ্চেছ আছে গতিকে ল' এণ্ডৰ যাতে নহয় তাৰ ক্ষেত্ৰত আমি অলপ দেৰিকৈ নিয়াৰ ব্যৱস্থা কৰিছিলোঁ চিভিল হস্পিটেল লৈ যোৱাৰ সময়তে তেখেতে মাজতে তেখেতৰ পেট বিষাইছে আৰু গা বেয়া লাগিছে পেচাব কৰিব লাগিছে বুলি কমপ্লেইন কৰে বাৰে বাৰে তেখেতে কমপ্লেইন কৰাৰ পিছত গাড়ীটো এটা আগত ৰাখি দিয়ে আৰু তেতিয়া তেওঁ পেচাব কৰোঁ নামে লগত এজন আমাৰ কনষ্টেবলে তেওঁ ধৰি ৰাখিছিল কিন্তু পেচাব কৰাৰ ফলত তেওঁ নামিবিলাক আক্ৰমণ কৰে আৰু তেওঁৰ বন্দুকটো কাঢ়ি পলাবলৈ চেষ্টা কৰে তেতিয়া প্ৰথমতে তেখেতক ভয় খুৱাবলৈ এটা ৰাউণ্ড ব্লেংক ফায়াৰ কৰা হয় আৰু যেতিয়া তেওঁ নৰয় কলেজ যাব যত্ন কৰে তেতিয়া তেখেতৰ ভৰিলে এইম কৰি একদম গুলী চলোৱা হয় আৰু তেওঁ ভৰি গাঁওভৰিত গুলী লাগিছে ততেতকে তেওঁক চিভিল হস্পিটেল লৈ যোৱা হয় আৰু যি চিকিৎসা প্ৰদান কৰিব লাগে চিকিৎসা প্ৰদান কৰিব লগা হয় ইফালে গুৱাহাটীৰ কোকেইন কাণ্ডৰ মূল অভিযুক্তকো এনকাউণ্টাৰ কৰা হৈছে গুলীবিদ্ধ মূল অভিযুক্ত বিশাল চৌধুৰী ভৰিত দুটাকৈ গুলী লাগিছে বিশালৰ সম্প্ৰতি জি এম চি এইচত চিকিৎসাধীন বিশাল চৌধুৰী কোকেইন যোগান ধৰা বিশালক দিল্লীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল লতাশিল আৰক্ষীৰ জিম্মাত আছিল বিশাল কিন্তু আৰক্ষীৰ জিম্মাৰ পৰাই পলায়নৰ চেষ্টা কৰিছিল বিশাল চৌধুৰীয়ে আৰু তেতিয়াই বিশালক লক্ষ্য কৰি গুলী চলোৱা হৈছিল আৰু ভৰিত গুলী লাগিছে দুটাকৈ গুলী লাগিছে এই এনকাউণ্টাৰত উল্লেখযোগ্য যে ৰেফ পাৰ্টিত কোকেইন যোগান ধৰিছিল এইগৰাকী বিশালে পুলিচ ষ্টেচন কেছ নম্বৰ 282-21 কা মেন একুজ বিশাল চৌধুৰী যো দিল্লী সে অৰেষ্ট হোৱা থা উসকো ইণ্টৰগেশ্যন মে উসনে কনফেছ কিয়া কি উসকে কুছ অৰ এলাই যো হ্যায় वो कोकिन के कारोबार में इन्वॉल्व है तो उसमें से एक आदमी नूनवाटी एरिया में भी है उस एक्यूज का घर को सर्च करने के लिए उसको लेके हम नूनवाटी एरिया में जा रहे थे रास्ते में गाड़ी स्लो हुआ वो वहाँ गाड़ी से जंप किया उसको वार्न किया गया रुकने के लिए जब वो नहीं रुका तो पुलिस ने उसके पैर में गोली मारा तो उसको इंजरी हुआ है दोनों पैर में लेफ्ट में थोड़ा ज़्यादा है राइट में माइनर इंजरी है अभी उसको जीएमसीएच में भर्ती करवाया गया सर कितने गोली मारा सर दो राउंड फायर किया
दो राउंड में लगा ना था, एक राउंड में लगा, सेकंड राउंड लगा है, हिट किया है फर्स्ट राउंड सर। कल और एक पकड़ा था रिलीम राणा, उनका इन्वॉल्वमेंट कैसा है? वो भी इसी के गैंग का है और बेसिकली दिल्ली से विशाल चौधरी जो है वो ड्रग्स कोकिन जो है सप्लाई करता है, तो उसमें से कुछ लोग जो है उसमें रिलीम और बाकी एक जो नूनवाटी एरिया में और भी कुछ है जो इस कोकिन के कारोबार में इन्वॉल्व, तो रिलीम भी उनमें से एक। টকিও পেৰা অলিম্পিকত অব্যাহত আছে ভাৰতৰ উজ্জীৱিত প্ৰদৰ্শন। বেডমিণ্টনত সোণৰ পদক জয় কৰিছে ভাৰতৰ কৃষ্ণ নাগৰে, হংকঙৰ সুমান কাইক ফাইনেলত পৰাস্ত কৰিছে কৃষ্ণই। বেডমিণ্টনত এতিয়ালৈ দুটা সোণৰ পদক জয় কৰিছে ভাৰতে, আজি আন এটা পদক জয় কৰিছে সুহাস য়তিৰাজে। বেডমিণ্টনত ৰূপৰ পদকো জয় কৰিছে সুহাস। পেৰা অলিম্পিকত এতিয়ালৈ পাঁচটা সোণৰ পদক লাভ কৰিছে ভাৰতে। টকিঅ' পেৰা অলিম্পিকত এতিয়ালৈ ভাৰতে লাভ কৰিছে মুঠ ঊনৈছটা পদক। বোকাজানৰ খটখটিত পুনৰ 7 কোটি টকাৰ হেৰইন জব্দ হৈছে। নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে পুনৰ সফল অভিযান কাৰ্বি আংলং আৰক্ষীৰ। দেওবাৰে পুৱা খটখটিত জব্দ হৈছে প্ৰায় 1 কেজি নিষিদ্ধ হেৰইন। 78টা চাবোনৰ বাকচত ভৰাই আনিছিল হেৰইনখিনি। এক গোপন খবৰৰ ভিত্তিত খটখটি থানাৰ অধীনস্থ বালিজান ফৰেষ্ট গেট তিনিআলিত এই অভিযান চলে আৰক্ষীৰ। অভিযানকালত NL07FA2482 নম্বৰৰ এখন অ'টোৰ পৰা জব্দ হেৰইনখিনি। হেৰইনসহ আৰক্ষীৰ জালত পৰিছে সুৰুজ আলী নামৰ এটা কুখ্যাত ড্ৰাগছ সৰবৰাহকাৰী। সুৰুজ আলীৰ ঘৰ নগাঁও জিলাৰ মৈৰাবাৰীত। জব্দকৃত ড্ৰাগছখিনিৰ আন্তঃৰাষ্ট্ৰীয় বজাৰ মূল্য প্ৰায় 7 কোটি টকা হ'ব বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ পাইছে। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ কিছু হ্ৰাস পোৱাৰ লগে লগে গোৱালপাৰাত কিছু পৰিমাণে হ্ৰাস পাইছে পানী, কিন্তু এতিয়াও বহু পৰিয়ালৰ ঘৰ দুৱাৰ পানীৰ তলত বুৰ গৈ আছে। গোৱালপাৰা চহৰৰ বৰবজাৰৰ ব্ৰহ্মপুত্ৰ নদীৰ মথাউৰিৰ দৃশ্য দেখুৱাইছোঁ। নিজৰ মৰমৰ ঘৰখন পানীত বুৰ যোৱাত কোনোৱে যদি বিদ্যালয়ত, আন কোনোৱে আকৌ মথাউৰিৰ ওপৰত আশ্ৰয় লৈছে। মথাউৰিৰ ওপৰত প্ৰায় 100টা বানাক্ৰান্ত পৰিয়ালে এসপ্তাহ ধৰি বাস কৰি আহিছে। এরকম অসুবিধা হয়েছে মানে ঘর তো থাকাই নচলে, এদি বান্ধত আইসু, বান্ধত এরকম অসুবিধা, চলি চোট লই হেনে কি অবস্থাতে আমি আছো না, গিরাক গিলা কামাই করবা পাই না, আমি কামাই করবা পাই কিছু নাই আমার আর কি, আমি কি চলি চোট কি খাম মানে যখন ইলেকশন আহে তখন ঠেঙত ধরবা হয় আজি লই কাইতে, কোনো ঔষধ পানি নাই, কোনো নাই বেমার আজার মানে। আর বাতরি দেখিনে সময় হয়েছে সমূহ বাণিজ্যিক বিরতির। এবাৰ জুৰিয়াৰ ডগাঁৱত প্ৰবঞ্চকৰ কবলত পৰিছে দৰা। কইনাৰ ঘৰত দেখুৱালে এজনীক, কিন্তু বিয়া দিলে আন এগৰাকীক। ডগাঁৱৰ মুকাদ্দিছ আলম নামৰ এজন যুৱকে যোৱা 28 আগষ্টত জুৰিয়াৰ মেলেকাধিং গাঁৱৰ এগৰাকী যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল। এই বৈবাহিক সম্বন্ধত সহায় কৰিছিল ফাৰিকুল ইছলাম নামৰ এজন ঘটকে। ধুমধামেৰে বিবাহ সম্পন্ন হৈ যোৱাৰ পাছত ঘৰলৈ আহি দৰাই কইনাক দেখাৰ পিছতেই লাগিল হোৱা দোৱা, কাৰণ দৰাই যিগৰাকী কইনা দেখি পচন্দ কৰিছিল সেইগৰাকী কইনা এইগৰাকী নহয়। কইনাঘৰ আৰু ঘটকৰ এই প্ৰবঞ্চনাৰ পিছত মানসিকভাৱে ভাগি পৰা দৰাই আত্মহত্যাৰ চেষ্টা চলোৱাৰো অভিযোগ উত্থাপিত হৈছে। পৰিয়ালৰ লোকে বুজনি দিও বুজাব পৰা নাই দৰাক। উপায়ন্তৰ হৈ এতিয়া দৰাৰ পৰিয়ালে ঘটক ফাৰিকুল ইছলামৰ বিৰুদ্ধে দগাঁও আৰক্ষী চকীত দাখিল কৰিছে এজাহাৰ। ৰঙিয়াত প্ৰাতঃ ভ্ৰমণলৈ অহা এজন যুৱক সন্ধানহীন হৈছে। সেনাবাহিনীত ভৰ্তি হোৱাৰ উদ্দেশ্যে দৌৰৰ অনুশীলন কৰিবলৈ আহি নিৰ্দিষ্ট ৰঙিয়াৰ বঙালীকুচিৰ তাৰিফুল ইছলাম। পৰিয়ালৰ সকলোৱে বিচাৰ খোচাৰ কৰিও সন্ধান উলিয়াব পৰা নাই তাৰিফুলৰ। যুৱকজনৰ নিৰুদ্দেশক লৈ চিন্তিত হৈ পৰিছে পিতৃ মাতৃৰ লগতে আত্মীয়। যুৱকজনৰ সন্ধানহীন হোৱা ঘটনাক সহজভাৱে ল'ব পৰা নাই পৰিয়ালে। এই ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। ৰঙিয়াত স্থাপন হ'ব ভাৰতৰ দ্বিতীয়টো ম্যাদউকলা যান বাহন নষ্টকৰণ কেন্দ্ৰ। 75 কোটি টকা ব্যয় সাপেক্ষে ৰঙিয়াৰ মৰাণচানত স্থাপন হ'ব পুৰণি যান বাহন নষ্টকৰণ কেন্দ্ৰ। ৰাজ্য চৰকাৰৰ ঘোষণা, এবছৰৰ ভিতৰত সম্পূৰ্ণ হ'ব ভাৰতৰ ভিতৰত দ্বিতীয়টো ম্যাদউকলা যান বাহন নষ্টকৰণ কেন্দ্ৰটো। কেন্দ্ৰটোত প্ৰত্যক্ষভাৱে 100গৰাকী নিবনুৱা যুৱক যুৱতী আৰু পৰোক্ষভাৱে 500গৰাকী নিবনুৱা যুৱক যুৱতীয়ে নিয়োগৰ সুবিধা লাভ কৰিব। পৰিবহণ বিভাগ আৰু ৰঙিয়াৰ KD আইৰণ এণ্ড ষ্টীল কোম্পানীৰ মাজত হৈছে চুক্তি। ইয়াৰ পূৰ্বে ভাৰতৰ প্ৰথমটো ম্যাদউকলা যান বাহন নষ্টকৰণ কেন্দ্ৰ স্থাপন হৈছিল গুজৰাটত। শুকুৰবাৰে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে ভাৰতৰ দ্বিতীয়টো ম্যাদউকলা যান বাহন নষ্টকৰণ কেন্দ্ৰ স্থাপন হ'ব ৰঙিয়াৰ মৰাণচানাত। আয়ুষকাল উকলি যোৱা পুৰণি দুচকীয়া বাহনৰ পৰা 18চকীয়া বাহন পৰ্যন্ত এই কেন্দ্ৰটোত নষ্টকৰণ কৰা হ'ব, লগতে সকলো ধৰণৰ যন্ত্ৰপাতিও নষ্ট কৰা হ'ব এই নষ্টকৰণ কেন্দ্ৰটোত।
কৃত্রিম বানর কবলত রূপহিয়াতর তামুলিটোপ আর বাতমারি গাঁর রাইজর ঘরবাড়ি খেতিপথার অঞ্চলটোর কৃষিজীবী লোককলে ভুগিছে অসাধু মীন পালকর অসৎ কর্মকাণ্ডর ফল অভিযোগের আঙুলি উঠিছে ইয়াসিন আলী আর আব্দুল আজিজ নামর দুজন মীন পালকর বিরুদ্ধে পানি উলাই যাবা কালভার্টো বন্ধ করে দিয়ার ফলত সৃষ্টি হওয়া কৃত্রিম বানত দুখনক গাঁর রাইজর বিলাই বিপত্তির সীমা নোহা হয়েছে দুখনক গাঁর গাঁবুড়া তথা রাইজে অনুরোধ করার পাছতো কানসার নিদিয়াত রাইজ একত্রিত হয়ে ইয়াসিন আলীর বিরুদ্ধে সামগ্রী রাজচক্র বিষয়ের ওসর অভিযোগ দাখিল করে তার পাছতো গা নলরা ইয়াসিন আলী আর আব্দুল আজিজ নামর লোক দুজনের বিরুদ্ধে রাইজে প্রতিবাদ সাব্যস্ত করার রূপহী আরক্ষী থানাত এজাহার দাখিল করে হাজু প্রেস ক্লাবর উদ্যোগত ভ্রাম্যমান থিয়েটারের প্রবীণ অভিনেতা হরেন মালাকারর শ্রদ্ধাঞ্জলি অনুষ্ঠান 21 আগস্টত ইহলীলা সম্বরণ করা ভ্রাম্যমান থিয়েটারের প্রবীণ অভিনেতা হরেন মালাকারর প্রতি শ্রদ্ধাঞ্জলি জানাবলে হাজুর বিষ্ণুরাম মেধি শিশু কল্যাণ ভবনত অনুষ্ঠিত অনুষ্ঠানত অংশ লয় মঞ্চজগতের জনপ্রিয় অভিনেতা তথা নাট্যকার সম্পক শর্মা সদৌ অসম ছাত্র সন্থার উপদেষ্টা প্রকাশ চন্দ্র দাস প্রয়াত মালাকারর বরপুত্র দেবজিৎ মালাকারকে প্রমুখ্য করে তেখেতর গুণমুগ্ধসকলে অভিনেতা নাট্যকার সম্পক শর্মায় প্রয়াত মালাকারক শ্রদ্ধাঞ্জলি জানায় তেখেতর প্রতিচ্ছবির সম্মুখত বন্তি প্রজ্বলন করে স্মৃতি রোমন্থন করে আবেগিক হয়ে পড়ে ড্রাগসর বিরুদ্ধে করিমগঞ্জ আরক্ষীর অভিযান করিমগঞ্জ জব্দ 48 গ্রাম ব্রাউন সুগার ড্রাগস বেপারীর জব্দ প্রায় 14 লাখ টাকা জব্দকৃত ড্রাগসখানির মূল্য 20 লক্ষাধিক টাকা আরক্ষী আটক করেছে 4 ড্রাগস সরবরাহকারী বদরপুর আরক্ষী থানার অন্তর্গত মহাকল এলাকার মহম্মদপুর গাঁত অভিযান চলায় আটক করে 4 ড্রাগস ব্যবসায়ী জালত পড়েছে সেলিমুদ্দিন জসিমুদ্দিন সামিমুদ্দিন আব্দুল মন্নান নামের আন এটা ড্রাগস ব্যবসায়ীকেও আটক করা হয়েছে কাইলৈ অর্থাৎ 6 সেপ্টেম্বরের রাজ্য খুলব শিক্ষানুষ্ঠানসমূহ সুদীর্ঘ দিন ধরে শিক্ষানুষ্ঠানসমূহ বন্ধ হয়ে পড়ার পাছত শিক্ষাদানের পুনের শিক্ষানুষ্ঠানসমূহ চলিছে ব্যাপক প্রস্তুতি ধেমাজির শিলাপথার বিজ্ঞান মহাবিদ্যালয় কর্তৃপক্ষই পাঠদানের সাজু করে তুলিছে পরিবেশ চৌহদর সেনিটাইজ করা হয়েছে প্রতিটি শ্রেণীকোঠা 100% শিক্ষক কর্মচারী ইতিমধ্যে ভ্যাকসিন গ্রহণ করেছে ছাত্র ছাত্রীক পাঠদানের হেতু সমান্তরালভাবে জেলাখনের আন আন অঞ্চলতো সাজু হয়েছে বিভিন্ন শিক্ষানুষ্ঠানসমূহ এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াইছো আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ এখন অগ্ৰণী শিক্ষানুষ্ঠান শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ত আৰু এই শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয় কৰ্তৃপক্ষই কিদৰে সাজু হৈছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম যিহেতু এই মহাবিদ্যালয় যিহেতু বন্ধ হৈ আছিল যোৱা 5টা মাহে যিহেতু পাঠদান বন্ধ হৈ থকাৰ পিছত মহাবিদ্যালয় কৰ্তৃপক্ষ কেনেধৰণৰ হৈছে সাজু হৈছে যিহেতু রাজ্য সরকারে যেহেতু ঘোষণা করেছিল যে 100% যখন কর্মচারী কর্মচারীসকলে যেহেতু ভ্যাকসিন লব লাগিব আর সমান্তরালভাবে ছাত্র ছাত্রী সকল যখন স্নাতক স্নাতক শাখার যখন ছাত্র ছাত্রী সেই ছাত্র ছাত্রীসকলেও ভ্যাকসিন গ্রহণ করব লাগিব আর আমি পুনে পুনে এই মহাবিদ্যালয়ের অধ্যক্ষ আমার হাতে আছে আমি দেখাব জানি বলছি বর্তমান আপনাদের যেহেতু অহা কাইলের পর যেহেতু এই আপনাদের মহাবিদ্যালয় খোল খাব কেনে ধরনের কেনেকা লাগিছে আর বর্তমান কেনে ধরনের আপনাদের পরিবেশ সাজু হয়েছে হয় ধন্যবাদ শিক্ষানুষ্ঠানসমূহৰ কাৰণে এটা অতি উৎসাহজনক খবৰ যিহেতু প্ৰায় বিগত 5টা মাহৰ পিছত পুনৰ শিক্ষানুষ্ঠান খুলিবলৈ আগবাঢ়ি আহিছে আৰু ইতিমধ্যে অসম চৰকাৰৰ শিক্ষা বিভাগে যোৱা 3 তাৰিখে এটা শিক্ষা কোভিড বিধি তেওঁলোকে প্ৰেৰণ কৰিছে আৰু সেই কোভিড বিধি অনুযায়ী আমি মহাবিদ্যালয়সমূহে বিশেষকৈ শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী তথা ছাত্ৰ ছাত্ৰীসকলে অহা 6 তাৰিখৰ পৰা ক্লাছ কৰিব পৰাকৈ আমি ইতিমধ্যে সাজু হৈ উঠিছোঁ মহাবিদ্যালয়ৰ মানে গোটেই কেম্পাছটো ইতিমধ্যে আমি সাজু কৰি ৰাখিছোঁ আপোনালোকে জানে যে প্ৰথম যিটো কণ্ডিশ্যন আছে সেই কণ্ডিশ্যনটোৱে হ'ল যিটো 6 তাৰিখে আমাক কলেজ ক্লাছ কৰিবলৈ দিছে বিশেষকৈ উচ্চতৰ মাধ্যমিকৰ এইচ এছ ছেকেণ্ড ইয়েৰ ষ্টুডেণ্টছখিনিক ফাইনেল ইয়েৰ ষ্টুডেণ্টছ আৰু ডিগ্ৰী কোৰ্চৰ কাৰণে ছেকেণ্ড ছেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ আৰু মাষ্টাৰ কোৰ্চৰ কাৰণে ফাইনেল ইয়েৰ ষ্টুডেণ্টছখিনিৰ কাৰণে ক্লাছ কৰিবলৈ দিছে আৰু সেইখিনি ষ্টুডেণ্টক আমি আমন্ত্ৰণ কৰিছোঁ প্ৰথম পৰ্যায়ত 2 নম্বৰতে আৰু এটা যিটো মানে কোভিড বিধিমতে আমি ফলো কৰিব লাগিব এইটো হ'ল ভেকচিনেশ্যন যিটো মানে নিৰ্দেশনা আছে যে প্ৰথমতে শিক্ষক কৰ্মচাৰীসকলে 100% তেখেতসকলে ভেকচিন ল'বই লাগিব আৰু ইতিমধ্যে আমি জনাবলৈ সুখী হৈছোঁ যে শিলাপথাৰ বিজ্ঞান মহাবিদ্যালয়ৰ প্ৰতিজন শিক্ষক কৰ্মচাৰীয়ে 2টা ভেকচিন 2টা ড'জ ইতিমধ্যে
তেখেতে লৈছে আৰু এখন আমি চাৰ্টিফিকেট ইতিমধ্যে প্ৰেৰণ কৰিছোঁ বিভাগীয় কৰ্তৃপক্ষলৈ। এতিয়া দেখা গৈছে যে যিসকল আপোনালোকৰ ষষ্ঠ ষাণ্মাসিক বা যিসকল ছাত্ৰ ছাত্ৰী বা উচ্চতৰ মাধ্যমিকৰ যিসকল অৱতীৰ্ণ হ'ব, কিমান সংখ্যক ছাত্ৰ ছাত্ৰী আপোনালোক মহাবিদ্যালয় আহিব আৰু সেইসকল ছাত্ৰ ছাত্ৰী আপোনালোকে কেনেধৰণৰ মানে এটা নিৰ্দিষ্ট কিবা ঠিক কৰিছে নেকি দূৰ বা এই সিমান ব্যৱধানত সেইসকল ছাত্ৰ ছাত্ৰী পাঠদান কৰিব বা কিমান সংখ্যক আপোনালোকৰ ছাত্ৰ ছাত্ৰী আছে? এইটো এটা অতি গুৰুত্বপূৰ্ণ বিষয়। যিহেতু 30 ছাত্ৰ ছাত্ৰী এটা ক্লাছত কৰিবলৈ কাৰণে তেওঁলোকে নীতি নিৰ্ধাৰণ দিছে, কিন্তু আমাৰ চিলাপতা বিজ্ঞান মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা যথেষ্ট বেছি আছে। হায়াৰ ছেকেণ্ডেৰী কোৰ্চত 260 আছে ফাইনেল ইয়াৰ, আৰু ডিগ্ৰী কোৰ্চতো তেনেকৈ আমাৰ প্ৰায় 300 ওপৰ ষ্টুডেণ্টছ আছে। গতিকে আমি ইতিমধ্যে যোৱাকালি আলোচনা কৰি দুটা ছেকশ্যনৰ আমি এটা ছেকশ্যন অল্টাৰনেটিভ ডেট ক্লাছ কৰাৰ ব্যৱস্থা কৰিছোঁ, আৰু সেই যিটো দুটা ছেকশ্যনৰ এটাকে তেওঁলোকে অল্টাৰনেটিভ ডেট ক্লাছ কৰিব, আৰু সেই ক্লাছো আমি 30 ছাত্ৰ ছাত্ৰী বঢ়াব পৰাকৈ এটা ব্যৱস্থা কৰিছোঁ, যাতে 30 মানে ছেকশ্যনটো আমি বঢ়াই দিছোঁ সদ্যহতে, যেতিয়ালৈকে এই পৰিস্থিতি যেতিয়ালৈকে সাম নাকাটে তেতিয়ালৈকে আমি ছেকশ্যনটো বঢ়াই অল্টাৰনেটিভ ডেট আমি ক্লাছ কৰাৰ কাৰণে ব্যৱস্থা কৰিছোঁ। শিক্ষক দিৱসৰ দিনটোতেই মঙলদৈত 2019 টেট উত্তীৰ্ণ নিযুক্তি বঞ্চিত প্ৰাৰ্থীৰ ক্ষোভ। নিযুক্তিৰ দাবীত ওলাই আহিল শতাধিক টেট উত্তীৰ্ণ প্ৰাৰ্থী। উল্লেখযোগ্য যে দৰঙত 2019 তিনি শতাধিক টেট উত্তীৰ্ণ শিক্ষাৰ্থীয়ে টেট পাছ কৰাৰ পিছতো নিযুক্তিৰ পৰা বঞ্চিত হ'ব লগা হৈছে, যাৰ কাৰণে ৰাজপথত ওলাই আহিল নিযুক্তি বঞ্চিত প্ৰাৰ্থীসকল। উচুপি উঠিল 2019 টেট উত্তীৰ্ণসকল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ বঞ্চিত টেট উত্তীৰ্ণ এইসকল প্ৰাৰ্থীৰ দাবী, শীঘ্ৰে নিযুক্তি প্ৰদান কৰক তেওঁলোকক। আজি সঁচাকৈ বহুত দুখ লাগিছে, আমি ইয়ালৈ ওলাই আহিবলগীয়া হৈছে, আমাৰ সকলোখিনি যোগ্যতাই আছে, কিন্তু তাৰপিছতো আজি আমি বঞ্চিত হৈ থাকিবলগীয়া হৈছে। ইয়াৰ মূল কাৰণটো হৈছে অভাৰলিপিং। যোৱাবাৰ যেতিয়া নিযুক্তি প্ৰদান কৰিছিলে তেতিয়া বহুত অভাৰলিপিং হৈছিলে আৰু এজন কেণ্ডিডেটে 3-4 এপইণ্টমেণ্ট লেটাৰ পাইছিলে, আৰু তাৰ বাবে আজি আমি বঞ্চিত হ'বলগীয়া হৈছে। সেইকাৰণে মই মাননীয় শিক্ষামন্ত্ৰী মহোদয় আৰু মুখ্যমন্ত্ৰী মহোদয়ক এটাই অনুৰোধ কৰিব বিচাৰিছোঁ, আমাৰ 2019 যিখিনি প্ৰাৰ্থী বঞ্চিত হৈ আছে গোটেইখিনি প্ৰাৰ্থীকে যিকোনো আঁচনিৰ জৰিয়তে নিযুক্তি প্ৰদান কৰে যেন। মুঠতে শিক্ষক দিৱসৰ দিনাই শিক্ষকৰ প্ৰতিবাদ। প্ৰখৰ ৰোদত ন্যায়ৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী বঞ্চিত শিক্ষকসকলৰ। সদৌ অসম বঞ্চিত সহকাৰী শিক্ষক কল্যাণ সমিতিৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচী। কান্দি কান্দি প্ৰতিবাদ কৰিলে শিক্ষকসকলে। মুখ্যমন্ত্রী মহোদয় আমাক ভাত লাগে, ভাত দিয়ক। মুখ্যমন্ত্রী মহোদয় আমাক ভাত লাগে, ভাত দিয়ক। আজি এই পবিত্ৰ শিক্ষক দিৱসত আমি বঞ্চিত শিক্ষকৰ হৈ আমি প্ৰতিবাদ স্থলীত প্ৰতিবাদ কৰিবলৈ আহিছো। আমি সুদীৰ্ঘ 25-30 বছৰে বিনা বেতনে উচ্চ প্ৰাথমিক বিদ্যালয়ত আমি মানৱ সম্পদ গঢ়ি আহিছোঁ, কিন্তু দুৰ্ভাগ্যৰ বিষয় 1917-18 চনৰ পথ প্ৰাধিকৰণ আইনত কি কাৰণত অসম চৰকাৰে 5+1 পৰিৱৰ্তে মাত্ৰ 3 শিক্ষকক ছিলেকশ্যন কৰি বাকী 2 শিক্ষকক প্ৰাধিকৰণৰ পৰা বঞ্চিত কৰিলে আমি বুজি পোৱা নাই। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়াৰ বাতৰিৰ বাবে বিদায় লোৱাৰ। নমস্কাৰ।